দুটা কথা 40% যে হৈছে এই তথ্য তেও কত লাভ কইলে লোকপিয়াল তো হোৱা নাই আজি তারিখত আমি যিকোনো ডিপার্টমেন্টত যিকোনো কাম কৰিবলৈ যাওঁতে 2011 চনৰ লোকপিয়াল মতে সকলো কামকাজ হয় আনকি সমষ্টি পুনৰনিৰ্ধাৰণ যেটো হল ডেলিমিটেশ্যন যি হল সেইটো কোনটো চনৰ লোকপিয়াল মতে হল গতিকে লোকপিয়াল হোৱাই নাই 2011 চনৰ পিছত তাৰপিছত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কত তথ্য পালে 40% হৈছে নাম্বাৰ ওৱান প্ৰশ্ন নাম্বাৰ টু ধৰি ল'লোঁ 40% হৈছে আৰু তাক লৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াই এনেকুৱা চিন্তা দেখাইছে এনেকুৱা টেনশ্যন দেখাইছে তাৰ অন্তৰালত কি লুকাই আছে অসমৰ মানুহে সেয়া বুজিছে আৰু আগলৈ বুজি থাকিব কিন্তু এই 40% বঢ়াক লৈ মুখ্যমন্ত্ৰী চিন্তাৰ কাৰণটো কি মই তাকে ক'লোঁ কাৰণটো কি বুলি ভাবে মই তাকে ক'লোঁ যে ইয়াক লৈ কিয় চিন্তিত আৰু এই কথাখিনি প্ৰকাশ কিয় কৰিছে এই কথাটো সকলোৱে বুজিছে তাত আৰু মোক কোৱাৰ প্ৰয়োজন নাই সকলো মানুহেই বুজিছে যে তেওঁ কিয় এই কথাবোৰ কৈ আছে চক বিজেপি দল তেওঁলোকৰ মাজে মাজে কৈ থাকে যে ইভেণ্ট মেনেজমেণ্ট যেনেকৈ হয় বিজেপি দলো তেনেকৈ তেওঁলোকে সকলো কাম কাজবোৰ কৰে তেওঁলোকৰ প্ৰতিটো কথা বাৰ্তা খোজ কাটল সকলো নিৰ্বাচনী কেন্দ্ৰিক গতিকে বিজেপি দলৰ পৰা গৈ যেতিয়া মুখ্যমন্ত্ৰী হৈছে তেওঁৰ কথাটো ডেফিনেটলি নিৰ্বাচন কেন্দ্ৰিক আকৌ বাল্য বিভাগৰ বিৰুদ্ধে অভিযান চলাব বুলি কৈছে বাল্য বিভাগৰ বিৰুদ্ধেতো আমিও আছোঁ বাল্য বিবাহৰ বিৰুদ্ধে আমিও আছোঁ বাল্য বিবাহ বন্ধ হ'ব লাগে আৰু কোনো এই কামৰ লগত জড়িত হ'ব নালাগে যিসকল জড়িত হ'ব তেওঁলোকক শাস্তি বিহিব লাগে আইনমতে চাওক ইয়াক লৈ বিভিন্ন বিতৰ্ক হৈছে বিভিন্নজনে বিভিন্ন কথা কৈছে বাল্য বিবাহ লৈ আপোনাৰ ন্যায়ালয়ৰ মজিয়া পাইছেগৈ তাৰ পৰাও কিছু বিভিন্ন নিৰ্দেশনা দিছে গতিকে মোৰ এটা কথা একেবাৰে স্পষ্ট বাল্য বিবাহ বন্ধ হ'ব লাগে অসমত আগলৈ যাতে এটাও বাল্য বিবাহ হ'ব নোৱাৰে তাৰ কাৰণে সকলো ৰাইজ প্ৰশাসন চৰকাৰ আমি সকলোৱে মিলিজুলি কাম কৰিব লাগে